গোটেই সারা ইন্ডিয়া মে যে লহর আটা হয় ইস লহর মে আবি তো কংগ্রেস একেবারে বিধ্বস্ত হো গিয়া আবি তো কংগ্রেস একেবারে বিধ্বস্ত হো গিয়া নয় আমার দলটো হয় কিছু দুর্বল হয়েছে এই তো স্বীকার করবই লাগিব ক্রমাত দুর্বল হয়ে উঠিছে অসম গণ পরিষদ নিশকটীয়া হৈ গৈ আছে অসম গণ পৰিষদ দল ৰাজ্যত আঞ্চলিকতাবাদৰ যি বেলি সেই বেলি এতিয়া মাৰ যাওঁ যাওঁ এগৰাকী জ্যেষ্ঠ অগপ নেতাৰ অকপট স্বীকাৰোক্তি অগপ ক্ৰমাত দুৰ্বল হৈছে নিশকটীয়া হৈছে পাঁচবাৰৰ বিধায়ক জ্যেষ্ঠ নেতা প্ৰাক্তন মন্ত্ৰী ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ অকপট স্বীকাৰোক্তি দুৰ্বল হৈছে অসম গণ পৰিষদ নহয় আমাৰ দলটো হয় কিছু দুর্বল হয়েছে এই তো স্বীকার করবই লাগিব নমস্কার প্রিয় দর্শক মই জয়ন্ত মাধব গোস্বামী আপনার স্বাগতম জানাইছো রাজ্যের রাজনীতির এটা প্রধান দল অসম গণ পরিষদ আঞ্চলিকতাবাদর ধ্বজা উড়াই 1985 চনত সরকার গঠন করেছিল অসম গণ পরিষদে 59খন আসন লাভ করে সরকার গঠন করেছিল অসম গণ পরিষদে মুখ্যমন্ত্রী হয়েছিল প্রফুল্ল কুমার মহন্ত আর এটা সময়ত সগৌরবে দিসপুরের গাদী দখল করা অসম গণ পরিষদ এতিয়া নিশকটীয়া হয়েছে দুর্বল হয়েছে অস্তিত্বর সংকটত ভুগিবলগিয়া হয়েছে বিভিন্ন সংঘাতৰ মাজেৰে আঞ্চলিকতাবাদৰ ধ্বজা উৰুৱাই ৰাজ্যৰ ৰাজনীতিত প্ৰধান এটা দল হিচাপে পৰিচিত অসম গণ পৰিষদ 1991 চনত এই অসম গণ পৰিষদে ভাগ ভাগ হৈ পৰিছিল ক্ষমতাৰ লোভত প্ৰফুল্ল কুমাৰ মহন্তৰ নেতৃত্বত অসম গণ পৰিষদ আৰু ভৃগু কুমাৰ ফুকনৰ নেতৃত্বত নতুন অসম গণ পৰিষদ দুভাগত বিভক্ত হৈ উঠিছিল অসম গণ পৰিষদ কিন্তু 1994 চনৰ নিৰ্বাচনত পুনৰ একত্ৰিত হৈ অসম গণ পৰিষদে পুনৰ দিসপুৰৰ মসনদ দখল কৰিবলৈ সক্ষম হৈছে কিন্তু 2001 চনৰ নিৰ্বাচনত মুখ থেকেচা খাইছিল অসম গণ পৰিষদ আৰু সেই সময়ছোৱাত 25ৰ পৰা 30খন আসন দখল কৰিছিল অসম গণ পৰিষদে আৰু তাৰ পিছতেই বিৰোধীৰ আসনত বহিছিল অসম গণ পৰিষদ আৰু তেতিয়াৰ পৰা লাহে লাহে প্ৰতিটো নিৰ্বাচনতে ক্ৰমাত নিশকটীয়া হৈ গৈ আছে অসম গণ পৰিষদ দল আৰু সম্প্ৰতি বিধানসভাত অসম পৰিষদ দলৰ আছে মাত্ৰ 9জন বিধায়ক আৰু শেহতীয়াকৈ আমগুৰি সমষ্টিৰ বিলুপ্তকৰণ হোৱাত এতিয়া আমগুৰি সমষ্টিৰ বিধায়ক প্ৰদীপ হাজৰিকায়ো দল ত্যাগ কৰিছে আৰু যাৰ লগে লগে পুনৰ যেন নিশকটীয়া হৈ উঠিছে অসম গণ পৰিষদ আৰু এই বিষয়তে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি প্ৰাক্তন মন্ত্ৰী তথা জ্যেষ্ঠ অগপ বিধায়ক পাঁচবাৰৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই অকপতে প্ৰকাশ কৰিছে দলটোৰ দুৰ্বল অৱস্থাৰ কথা আৰু এই দুৰ্বল অগপ দলক লৈ এতিয়া গভীৰ চিন্তাত পৰিছে ৰমেন্দ্ৰ নাৰায়ণ কলিতা ৰমেন্দ্ৰ নাৰায়ণ কলিতাই কেইবাটাও কথা প্ৰকাশ কৰিছে আমাৰ সাংবাদিকৰ সন্মুখত নিউজ 18ৰ কেমেৰাৰ সন্মুখত যে হয় তেওঁ অকপতে স্বীকাৰ কৰিছে যে দলৰ স্থিতি বৰ্তমান অত্যন্ত দুৰ্বল আৰু আগন্তুক 24 লোকসভা নিৰ্বাচনৰ বাবে এতিয়া দুৰ্বল দলটোৰ অন্যতম সৈনিক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই আশাৰে বাট চাইছে বিজেপিলৈ বিজেপিৰ বুকুচাত উঠিয়েই 24ৰ বৈতৰণী পাৰ কৰাৰ বাবে এতিয়া আশা কৰিছে অগপয় নহয় আমাৰ দলটো হয় কিছু দুৰ্বল হৈছে এইটো স্বীকাৰ কৰিবই লাগিব এতিয়া আমি আমাৰ অসমত যিখিনি ভাৰতীয় মানুহ অসমত আহি বসবাস কৰিছে সেইখিনিকো আমি যাতে আমাৰ এই আঞ্চলিক দলটোৰ প্ৰতি আকৰ্ষিত কৰিব পাৰোঁ তাৰ বাবেও আমি বিভিন্ন পন্থা ইতিমধ্যে অৱলম্বন কৰিছোঁ আৰু কিছু সঁহাৰিও পাইছোঁ একেবাৰে যে সঁহাৰি পোৱা নাই সেইটো নহয় কিছু সঁহাৰিও পাইছোঁ গতিকে আমি তৃণমূল পৰ্যায়ত আমি প্ৰথমতে দলটো শক্তিশালী কৰাৰ ক্ষেত্ৰত ব্যৱস্থা ল'ব লাগিব কাৰণ তৃণমূলটোত যদি আমি শক্তিশালী কৰিব নোৱাৰোঁ তেতিয়াহ'লে আমাৰ দলটো কেতিয়াও আমি শক্তিশালী ৰূপত আগবঢ়াই নিব নোৱাৰোঁ আৰু সেইকাৰণে আমি এতিয়া বুথ কমিটিবিলাক গঠনৰ ক্ষেত্ৰত আমি নিৰ্দেশ দিছোঁ যাতে বুথ কমিটিবিলাক গঠন কৰি তৃণমূল পৰ্যায়ত যাতে আমি দলটোক শক্তিশালী কৰি আনিব পাৰোঁ তেনেধৰণৰ আমি ব্যৱস্থা লৈছোঁ লগতে দুখ প্ৰকাশ কৰিছে ৰমেন্দ্ৰ নাৰায়ণ কলিতাই আমগুৰি সমষ্টিৰ বিলুপ্তিকৰণক লৈ অগপৰ গণভিত্তিত থকা এটা সমষ্টি আমগুৰি খিলঞ্জীয়াৰ প্ৰভুত্ব থকা খিলঞ্জীয়াৰ আৱেগ অনুভূতি জড়িত থকা এটা সমষ্টি হৈছে আমগুৰি সমষ্টি কিন্তু এই আমগুৰি সমষ্টি কৰ্তন কৰা হ'ল সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ চূড়ান্ত তালিকাত স্থান নাপালে আমগুৰি সমষ্টিয়ে খচৰা প্ৰকাশ কৰাৰ পিছৰে পৰা ব্যাপক আন্দোলন ব্যাপক প্ৰতিবাদ যি প্ৰতিবাদে ব্যাপক আন্দোলনৰ ৰূপ লোৱা পৰিলক্ষিত হৈছে
মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল যে আমি দুখিত আমগুৰি সমষ্টি ৰক্ষা নহল কিন্তু আমগুৰি সমষ্টিবাসীয়ে যথেষ্ট আক্ষেপ প্ৰকাশ কৰিছে আৰু তাৰ পিছতে আমগুৰি সমষ্টিক প্ৰতিনিধিত্ব কৰা প্ৰদীপ হাজৰিকাই দল ত্যাগ কৰিলে এতিয়া প্ৰদীপ হাজৰিকাক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই পুনৰ অনুৰোধ জনাইছে যে পুনৰ উভতি আহক পুনৰ দায়িত্ব গ্ৰহণ কৰক প্ৰদীপ হাজৰিকাই সকলো ভাল হ'ব সকলো ঠিক হ'ব এই আশাৰে পুনৰ উভতি আহক প্ৰদীপ হাজৰিকা দলটোলৈ এই আহ্বান জনাইছে ৰমেন্দ্ৰ নাৰায়ণ কলিতাই এটা এই ডিলিমিটেশ্যনটো এটা চিভ ইলেকশ্যন কমিশ্যনৰ অধীনৰ এইটো এটা বিষয় গতিকে চিভ ইলেকশ্যন কমিশ্যনাৰে যেতিয়া চূড়ান্ত তালিকাখন প্ৰকাশ কৰিলে এই চূড়ান্ত তালিকাত আমাৰ বিশেষকৈ আমগুৰি সমষ্টি আমিও অত্যন্ত দুখ পাইছোঁ যে সেই সমষ্টিটো বাহাল ৰাখিব লাগিছিল কাৰণ সেই সমষ্টিটো এটা কিলজা মানুহৰ সমষ্টি আছিল আৰু তাত ৰাইজৰ এটা চেণ্টিমেণ্ট জড়িত হৈ আছিল গতিকে সেইটো যিহেতু চিভ ইলেকশ্যন কমিশ্যনে বিবেচনা নকৰিলে আৰু যিহেতু চূড়ান্ত তালিকাখন প্ৰকাশ কৰিলে মই ভাবোঁ যে এই সম্পৰ্কত আমি যে কিবা কৰিব পাৰিম আমাৰ যে কিবা উপায় আছে সেইটো আমি মানে ভাবিব পৰা নাই সমষ্টি পুনৰ নিৰ্ধাৰণৰ চূড়ান্ত তালিকা প্ৰকাশ পোৱাৰ লগে লগে চৰ্চালৈ আহিছিল যে ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ ৰাজনৈতিক ভৱিষ্যত কি হ'ব কাৰণ পশ্চিম গুৱাহাটী সমষ্টিৰ নামাকৰণ কৰা হৈছে চেণ্ট্ৰেল গুৱাহাটী হিচাপে নামাকৰণ কৰা হৈছে পশ্চিম গুৱাহাটী এতিয়া পশ্চিম গুৱাহাটীত চেণ্ট্ৰেল গুৱাহাটীৰ এটা বৃহৎ অংশ অন্তৰ্ভুক্ত কৰা হৈছে আৰু তাকে লৈ কি পৰিকল্পনা ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ আগন্তুক ২৬ৰ বিধানসভা নিৰ্বাচনত ক'ৰ পৰা তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিব সেই বিষয়ে ক'লে আমাৰ সাংবাদিকৰ সন্মুখত ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ মতে পশ্চিম গুৱাহাটী সমষ্টি বিলুপ্ত হোৱা নাই বৰং নামহে সলনি কৰা হৈছে চেণ্ট্ৰেল গুৱাহাটী কৰা হৈছে আৰু পশ্চিম গুৱাহাটীৰ এটা বৃহৎ অংশ চেণ্ট্ৰেল গুৱাহাটীত অন্তৰ্ভুক্ত কৰা হৈছে আৰু এই চেণ্ট্ৰেল গুৱাহাটীৰ পৰা ২৬ৰ বিধানসভা নিৰ্বাচনত তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিব বুলি জানিবলৈ দিলে পশ্চিম গুৱাহাটী সমষ্টিটো বিলুপ্ত হোৱা নাই নামটোহে সলনি হৈছে এতিয়া পশ্চিম গুৱাহাটী সমষ্টিৰ যিখিনি বৃহৎ অংশ এই বৃহৎ অংশখিনি আমাৰ চেণ্ট্ৰেল গুৱাহাটীত অন্তৰ্ভুক্ত হৈছে মাথোন আমাৰ পূব গুৱাহাটীৰ পৰা কেইটামান ৱাৰ্ড মোৰ মানে চেণ্ট্ৰেল গুৱাহাটীত আহিছে গতিকে এইটো নহয় যে নামটো সলনি হোৱাৰ কাৰণেই যে মোৰ সমষ্টি নাই এই কথাটো কেতিয়াও হ'ব নোৱাৰে মোৰ সমষ্টি আছে নামটো মাথোন সলনি হৈছে সেইখিনিয়ে কথা আৰু এতিয়া প্ৰতিটো নিৰ্বাচনতেই যেন বিগ ব্ৰাদাৰ অগপৰ বুকুচাত উঠাৰ বাহিৰে বিকল্প নাইকিয়া হৈছে অসম গণ পৰিষদৰ কাৰণ এই দুৰ্বল দলটোৰ অন্যতম সৈনিক পাঁচবাৰৰ জ্যেষ্ঠ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ এই অকপট স্বীকাৰোক্তিয়ে উদঙাই তুলিছে দলটোৰ ভিতৰচৰাত চলি থকা বৰ্তমান অচলাৱস্থাৰ ছবিখন যি সময়ত দলটোৰ সভাপতি তথা মন্ত্ৰী অতুল বৰাৰ নেতৃত্বত ঠায়ে ঠায়ে সাংগঠনিক কাম কাজ বৃদ্ধিৰ বাবে তৎপৰতা গ্ৰহণ কৰিছে দলটোৱে তাৰ মাজতো যেন ক্ৰমাৎ এতিয়া এনেদৰে নিশকটীয়া হ'বলৈ গৈছে আৰু তাৰ মাজতে আমগুৰি সমষ্টি হেৰুৱাবলগীয়া হ'ল অগপৰ পৰা প্ৰতিনিধিত্ব কৰি থকা এটা সমষ্টি যিটো সমষ্টি বিলুপ্ত এতিয়া অগপক পুনৰ দুৰ্বল কৰি তোলা পৰিলক্ষিত হ'ল ২০০১ চনত সেই ২৫-৩০খন আসনৰ পৰা এতিয়া মাত্ৰ ৯খন আসন বিধানসভাত এটা সময়ত লোকসভাত ৮খনকৈ আসন দখল কৰিও ৰেকৰ্ড কৰিছিল অসম গণ পৰিষদে শিলচৰ কৰিমগঞ্জ ডিফু ধুবুৰী আৰু কোকৰাঝাৰ এই ৫খন আসন বাদ দি বাকী আটাইকেইখন আসনে দখল কৰাৰো অভিলেখ আছে অসম গণ পৰিষদৰ আৰু সেই দল আজি লোকসভাত শূন্য ৰাজ্যসভাত আছে মাত্ৰ ১খন আসন গতিকে এটা সময়ত দপদপাই থকা অসম গণ পৰিষদ আজি যেন নিস্তেজ হৈ পৰিছে আৰু সেইবাবে এতিয়া বিজেপিৰ বুকুচাত উঠি নিৰ্বাচনত উদ্ধাৰ হোৱাৰ বাহিৰে আৰু গত্যন্তৰ নাই অসম গণ পৰিষদৰ আৰু সেইবাবে এতিয়া দুখৰ দিনত অগপদল দুৰ্বল হোৱাৰ সময়ত বিজেপিলৈ আশাৰে বাট চাবলগীয়া অৱস্থা হৈছে অসম গণ পৰিষদৰ তথা ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ এই মন্তব্যই সেই কথাই প্ৰমাণ কৰিছে আৰু এইখিনিতে মনলৈ আহিছে ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ এটা মন্তব্য যি মন্তব্য যথেষ্ট ভাইৰেল হৈ পৰিছিল কংগ্ৰেছক কটাক্ষ কৰিবলৈ গৈ নিৰ্বাচনত কংগ্ৰেছৰ পৰাজয়ৰ পিছত কটাক্ষ কৰিবলৈ গৈ সেই মন্তব্য দিছিল ৰমেন্দ্ৰ নাৰায়ণ কলিতাই ৰমেন্দ্ৰ নাৰায়ণ কলিতাই কৈছিল যে কংগ্ৰেছ একেবাৰে বিধ্বস্ত হৈ গিয়া গোটে সারা ইন্ডিয়া মে জো লহর আটা হয় ইস লহর মে আবি তো কংগ্রেস একেবারে বিধ্বস্ত হো গিয়া আবি তো কংগ্রেস একেবারে বিধ্বস্ত হো গিয়া নয় আমার দল তো হয় কিছু দুর্বল হয়েছে এটা স্বীকার করবই লাগিব আৰু সেই ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ কথাৰেই এতিয়া এনেকুৱা এটা পৰিৱেশ হৈছে যে অগপ একেবাৰে সঁচাকৈয়ে বিধ্বস্ত হৈ পৰিব নেকি
গতিকে লক্ষণীয় হব আগন্তুক নির্বাচন সমূহত কি রণকৌশল প্রস্তুত করে দলটোর হৃত গৌরব কেনেদরে উদ্ধার করবলে সক্ষম হয় অসম গণ পরিষদে।